नमस्कार सहज आखल चेनेल तुलोई आको एबार स्वागतम जनाय मैं आजी टेस्टी भापत दिया पाभ मासर एटा रेसिपी आपोनालोकर लगत शेयर करिबो लैछु। एने धरने बनुवा मासर व्यंजन बिद खाबोले बहुत स्वाद लगा हय। केने धरने एई व्यंजन बिद मय बनालु तार कारणे आपोनालोके भिडियोटु सम्पूर्णके साबो लागिबो। आरु कि बस्तु मय ललु তার কারণে মাছ ললো মা পাভ মাছ মই ধুনিয়াকে বাছি পেলাই সাফা করে ধুই লো ধুনিয়াক মাছ কিনি লো। আর বগা আর কলা সরিয়হ মিলাই পেলাই মই প্রায় দুচামচ হব ধুই পেলাই অকনমান টাইম তিয়াই রাখিছো। আর এটা এই সরিয়হখিনি মই এটা মিক্সিত দি দিছো, পানি খতিয়ে দি দিছো, পিছিবলৈ সুবিধা হব। এতিয়া মই চাৰি পাঁচ টুকুৰামান নহৰু দি দিছোঁ, আদা দুটুকুৰ দি দিছোঁ, আৰু কেঁচা জলকীয়া মই তিনিটা দিছোঁ, আৰু পিঁয়াজ সৰু চাইজৰ পিঁয়াজ এটা কাটি দি দিছোঁ টুকুৰা টুকুৰিকৈ, আৰু এক চামুচ পোষ্ট দানা দি দিছোঁ যিটো আফুগুটি কয়। আৰু এইখিনি মই ধুনীয়াকৈ মিক্সিত পিচি লৈছোঁ, খুব ধুনীয়াকৈ পিচা হৈছে। আৰু এতিয়া মই ইয়াতে এক চামুচ টেঙা দৈ মিলাই দিছোঁ। মাছখিনি প্ৰথমে মই নিমখ আৰু মিঠাতেল কেঁচা মিঠাতেল দিছোঁ, অলপ সৰহকৈ দিছোঁ। গোটেইখিনি সানি ল'ব লাগিব আৰু হালধি এক চামুচ দি গোটেইখিনি মই এতিয়া ভালকৈ সানি ল'ম। জলকীয়া গুড়িও দি দিছোঁ অকণমান, জ্বলাটো হ'ব তেতিয়া মাছত। এইখিনি মই অকণমান ভালকৈ সানি ল'ম। ধুনীয়াকৈ সানি ল'লোঁ আৰু এতিয়া মই ইয়াতে যিখিনি মছলা পিচি লৈছিলোঁ সেইখিনি মই অলপ অলপকৈ দি গোটেই মাছখিনিত ভালকৈ ভিতৰলৈকে সোমাই যোৱাকৈ মই মাছখিনি ইমান ডুব যোৱাকৈ মছলাখিনিত লেটি পেটিকৈ লগাই ল'ম। গোটেইখিনি মাছত লাগি যোৱাকৈ ভালকৈ সানি ল'ব লাগিব মছলাখিনি। ভাপত দিয়া হ'ব যিহেতু তলে ওপৰে মাছখিনি ধুনীয়াকৈ মছলাখিনি লাগি যোৱাকৈ সানি ল'ব লাগিব। সৰিয়হৰ যিটো পেষ্ট বনাইছিলোঁ মই সেইখিনি মই ধুনীয়াকৈ সানি লৈছোঁ। আৰু মই এতিয়া এখন কলপাত লৈছোঁ, কলপাতখন মই অকণমান গেছত সেকি লৈছোঁ যে লেৰেলি যায় তেতিয়া মানে বান্ধিবলৈ কাৰণে সুবিধা হয়, কলপাতখন ফাটি নাযায় তেতিয়া। এতিয়া মই মাজেদি কলপাতখন দুডোখৰ কৰি ল'লোঁ, লৈ পেলাই এতিয়া মই এখনৰ ওপৰত আনখন তেনেকৈ ধুনীয়াকৈ পাৰি লৈছোঁ। পাৰি লৈ পেলাই এতিয়া অকণমান ডাঠ হ'ব পাৰি ল'লে এতিয়া মাছখিনি দি পেলাই মানে বান্ধিবলৈ সুবিধা হ'ব। এতিয়া মই যি অকণমান বাকী আছিলে মছলা সেই সৰিয়হৰ পেষ্টটো মই অকণমান কলপাতখনত লেটিয়াই লৈছোঁ, তাৰ ওপৰতে মই মাছখিনি দি দিম। এতিয়া মই যিখিনি মই মেৰিনেট কৰি ৰাখিছিলোঁ মাছ সেইখিনি মই এটা এটাকৈ তাৰ ওপৰতে দি দিছোঁ। ধুনীয়াকৈ দি দিছোঁ। এতিয়া মই যিখিনি মছলা আছিলে সেই মছলাখিনিও দি দিছোঁ তাতে, দি পেলাই ধুনীয়াকৈ বান্ধি দিম। ধুনীয়াকৈ মছলাখিনি লগোৱা হৈ গৈছে, সানা হৈ গৈছে। এতিয়া মই এটা বিলাহী কাটি তাৰ ওপৰতে গোল গোলকৈ পাৰি দিছোঁ। ইয়াত দিয়া বিলাহীটো খাবলৈ বহুত সোৱাদ লগা হয়। আৰু কেঁচা জলকীয়া মই দুটামান দি দিছোঁ ফালি ফালি, কেঁচা জলকীয়া গোন্ধটো ধুনীয়া লাগে। আৰু দুটা নেমুপাত, এই নেমুপাত দুটা সৰু সৰু কোমলীয়া নেমুপাত, তাৰ গোন্ধটো খুব ধুনীয়া লাগে। ইয়াত দিলে নেমুপাত দুটা দি পেলাই এতিয়া মই অকণমান ধনিয়া কাটি থোৱা ধনিয়া তাৰ ওপৰত দি দিছোঁ। এই গোটেইখিনি বস্তু যেতিয়া ভাপত সিজিব খাবলৈ বহুত সোৱাদ লগা হয় আৰু গোন্ধটো খুব ধুনীয়া আহে। এতিয়া মই নিমখ দিছিলোঁ যদিনো আৰু অকণমান দি দিছোঁ, মানে বিলাহী কিডোখৰ ওপৰত অকণমান নিমখ দি দিছোঁ।
সেয়া মই ধুনীয়াকৈ বান্ধি ল'ম। পেকেটটো মই ধুনীয়াকৈ কৰি লৈছোঁ। কলপাতখন জুইত সেকি লোৱাৰ কাৰণে পেকেট কৰিবলৈ ভাল হৈছে। এতিয়া মই বান্ধাৰ সুবিধা হোৱাকৈ এখন এলুমিনিয়াম ফইল পেপাৰ লৈ এতিয়া কলপাতখনত মেৰিয়াই দিছোঁ। এতিয়া বেলেগকৈ আৰু বান্ধাৰ দৰকাৰ নাই। ফইল পেপাৰখন মেৰিয়াই দিওঁতে টোপোলাটো ধুনীয়াকৈ বান্ধ খাই গৈছে। এই ধুনীয়াকৈ হৈ গ'ল। এনেকৈ নিদিলেও হয়। এতিয়া এটা ষ্টিমাৰত মই পানী গৰম কৰি আছোঁ। এই পানীখিনি গৰম হৈছে, তাতে মই এতিয়া যিটো মই মাছৰ টোপোলা কৰি ৰাখিছিলোঁ সেই টোপোলাটো ইয়াতে ধুনীয়াকৈ বহাই দিম। ধুনীয়াকৈ বহাই দিম আৰু ঢাকনাখন মাৰি মই প্ৰায় 20-25 মিনিটমানৰ কাৰণে এইখিনি মই সিজাম। খুব ধুনীয়াকৈ হৈ যায় মাছখিনি। এয়া ধুনীয়াকৈ মাছখিনি হৈ গৈছে। এই মই নমাই দিছোঁ। ধুনীয়াকৈ মই এইখিনি এতিয়া খুলিম। ভিডিঅ'টো যদি চাই ভাল পাইছে তেতিয়াহ'লে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু আপুনি যদি প্ৰথমবাৰ আমাৰ চেনেলটো চাইছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। পেকেটটো খোলাৰ লগে লগে ইমান ধুনীয়া গোন্ধ আহিছে, নেমু পাত, ধনিয়া আৰু বাকী মছলাখিনি। বিলাহী ধুনীয়াকৈ সিজি গৈছে। মছলাখিনি অঁতৰাই মই এটা মাছ অকণমান চামুচেৰে এৰুৱাই পেলাই দেখাম। এয়া চাওক, মাছটো একদম লাহেকৈ চামুচেৰে এৰুৱাই দিওঁতে এৰাই গৈছে, মানে ধুনীয়াকৈ সিজি গৈছে। এনেকৈ বনাই খাবলৈ বহুত সোৱাদ লগা হয় আৰু অতি সহজে আৰু কম সময়ত আমি এনেধৰণে তৈয়াৰ কৰি খাব পাৰোঁ। এনেকৈ মাছ, পাভ মাছ বুলিয়ে নহয়, যিকোনো মাছ আমি এনেকৈ বনাই খাব পাৰোঁ। ৰেচিপিটো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু এনেধৰণৰ ভিডিঅ' চাবৰ বাবে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।